মহাবীর লাসিতর 400 বছরিয়া জন্মজয়ন্তী কাছার জেলাত সপ্তাহজোড়া কার্যসূচীরে আজিরা পৰা আৰম্ভ হৈছে। জিলা প্ৰশাসনৰ উদ্যোগত আজিৰে পৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হৈছে জন্মজয়ন্তী। পোৱাৰ ভাগত জিলা প্ৰশাসনৰ উদ্যোগত আৰক্ষী বাহিনী আৰু সামৰিক বাহিনীয়ে মাৰ্চ পাষ্ট কৰে। কাছাৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা শিলচৰৰ পেৰেড গ্ৰাউণ্ডলৈকে মাৰ্চ পাষ্ট কৰা হয়। এক সুন্দৰ সমদল উলিয়াই জিলা প্ৰশাসনে সপ্তাহজুৰি বীৰ লাচিত বৰফুকনৰ 400তম জন্মজয়ন্তী উদযাপনৰ শুভাৰম্ভ হ'ল। আজি কৰিমগঞ্জৰ আৰক্ষী প্ৰশাসনে বিশাল মাৰ্চ পাষ্ট কাৰ্যসূচী আৰু বাটৰ নাট আয়োজন কৰে। চৰকাৰী স্কুলৰ খেলপথাৰৰ পৰা উলিওৱা এই মাৰ্চ পাষ্টত উপায়ুক্ত, আৰক্ষী অধীক্ষকসহ আৰক্ষী বিষয়াসকলে অংশগ্ৰহণ কৰে। মাৰ্চ পাষ্টত অসম আৰক্ষী, অষ্ট্ৰ অসম আৰক্ষী বেটেলিয়ান, বি এছ এফ, চি আৰ পি এফ আৰু এন চি চিৰ কেডাৰসকলে অংশগ্ৰহণ কৰে। আৰু অন্য খবৰৰ মাজলৈ আহিছো বিগ ব্ৰেকিং নিউজ। দিল্লীৰ পিছত এবাৰ আন এক শ্ৰদ্ধা কাণ্ড। শ্ৰদ্ধাৰ পিছত বাংলাদেশত হিন্দু যুৱতীক হত্যাৰ ঘটনা পোহৰলৈ আহিছে। হত্যা কৰি টুকুৰা টুকুৰ কৰিলে কবিতা ৰাণীৰ মৃতদেহ। আবু বক্কৰ নামৰ যুৱকে হত্যা কৰিলে কবিতা ৰাণীক, হত্যা কৰি শিৰচ্ছেদ কৰিলে কবিতা ৰাণীক, পলিথিনত মেৰিয়াই থৈছিল কটা মূৰটো, এটা বাকচত ভৰাই থৈছিল মৃতদেহ। কবিতা ৰাণীৰ কটা হাত বিচাৰি পোৱা নাই আৰক্ষীয়ে। 6 নৱেম্বৰত আবুৱে টুকুৰা টুকুৰ কৰিছিল কবিতা ৰাণীক। বাংলাদেশৰ গাজীপুৰৰ গোবৰচাকা স্কুৱেৰত আছিল আবু। স্বপ্না নামৰ এগৰাকী যুৱতীৰ সৈতে ভাড়াত আছিল। এটা ভাড়া ঘৰত 4 বছৰ ধৰি আছিল আবু আৰু স্বপ্না। 5 নৱেম্বৰত কবিতা ৰাণী আহিছিল আবুৰ ভাড়া ঘৰলৈ। স্বপ্না ঘৰত নথকাত কবিতা ৰাণীক মাতি আনিছিল। দুয়োটাৰ মাজত কাজিয়া হৈছিল। কাজিয়া লগাত খঙতে ডিঙি চেপি হত্যা কৰিছিল। 6 নৱেম্বৰত টুকুৰা টুকুৰ কৰিছিল কবিতাৰ মৃতদেহ। ঘটনাৰ পিছত ঢাকালৈ পলাই গৈছিল আবু আৰু স্বপ্না। আবু নিৰুদ্দেশ হোৱাত সন্দেহ উপজিছিল স্থানীয় লোকৰ। মোবাইল ফোনতো আবুক পৰা নাছিল যোগাযোগ কৰিবলৈ। দুৱাৰ তলা ভাঙি ঘৰত প্ৰৱেশ কৰাত উদ্ধাৰ হৈছে কবিতাৰ মৃতদেহ। লগে লগে ৰেপিড একশ্যন বেটেলিয়ানে আবুৰ সন্ধানত নামি পৰিছে। 7 নৱেম্বৰত গাজীপুৰৰ চৌৰাস্তা এলেকাৰ পৰা আবু আৰু স্বপ্নাক গ্ৰেপ্তাৰ কৰা হৈছে। হত্যাৰ মাত্ৰ 5 দিন পূৰ্বে চিনাকি হৈছিল কবিতা ৰাণীৰ সৈতে, কিন্তু কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই যে কি কাৰণ বা কি মটিভত হত্যা কৰা হ'ল কবিতা ৰাণীক। আমি পুনৰ এবাৰ কৈছো যে পুনৰ এক এনেধৰণৰ হত্যাকাণ্ড সংঘটিত হৈছে, পুনৰ এক অতি নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে। এবাৰ বাংলাদেশত এগৰাকী হিন্দু যুৱতীক হত্যা কৰা হৈছে আৰু হত্যা কৰি টুকুৰা টুকুৰ কৰে মৃতদেহটো। আবু বক্কৰ নামৰ যুৱকজনে হত্যা কৰে কবিতা ৰাণীক, হত্যা কৰি শিৰচ্ছেদ কৰে কবিতাক, পলিথিনত মেৰিয়াই থৈছিল কটা মূৰটো, এটা বাকচত মৃতদেহ ভৰাই থৈছিল কবিতা ৰাণী কটা হাত আৰক্ষীয়ে পোৱা নাই বিচাৰি। 6 নৱেম্বৰত আবুৱে টুকুৰা টুকুৰ কৰিছিল কবিতা ৰাণীক। বাংলাদেশৰ গাজীপুৰৰ গোবৰচাকা স্কুৱেৰত আবু আৰু স্বপ্না নামৰ এগৰাকী যুৱতী ভাড়া ঘৰত আছিল। এটা ভাড়া ঘৰত 4 বছৰ ধৰি আবু আৰু স্বপ্না আছিল। 5 নৱেম্বৰত কবিতা ৰাণী আবুৰ ভাড়া ঘৰলৈ আহিছিল। এতিয়া কি সূত্ৰে আহিছিল, কাৰ চিনাকি সূত্ৰে আহিছিল, তাৰ অনুসন্ধানত নামি পৰিছে আৰ এবি। স্বপ্না তেতিয়া সেই সময়ছোৱাত ঘৰত নাছিল, কিন্তু কবিতা আৰু আবুৰ মাজত কাজিয়া হৈছিল আৰু সেই কাজিয়াৰ পৰিণতিত ডিঙি চেপি হত্যা কৰিছিল আবুৱে। 6 নৱেম্বৰত মৃতদেহ টুকুৰা টুকুৰ কৰিছিল। ঘটনাৰ পিছত ঢাকালৈ পলাই গৈছিল আবু আৰু স্বপ্না। আবু নিৰুদ্দেশ হৈছিল, মোবাইল ফোনতো যোগাযোগ কৰিব পৰা নাছিল, স্থানীয় লোকৰ সন্দেহ বাঢ়িছিল আৰু দুৱাৰ তলা ভাঙি ঘৰত প্ৰৱেশ কৰাৰ পিছত কবিতাৰ মৃতদেহ ওলাই পৰে। লগে লগে ৰেপিড একশ্যন বেটেলিয়ানে আবুৰ সন্ধানত নামি পৰিছে। ৰেপিড একশ্যন বেটেলিয়ানে এতিয়া আন এক অনুসন্ধানত নামি পৰিছে যে কি কাৰণত আচলতে কবিতা ৰাণীক হত্যা কৰা হ'ল, হত্যাৰ মটিভ কি হ'ব পাৰে। অৱশেষত ট্ৰাংকুলাইজ কৰা হ'ল লকডাউনক। বৃহস্পতিবাৰে নিশা বৰপেটা ৰোডৰ ৰেল ষ্টেচন চৌহদত 6 ঘণ্টাজোৰা চেষ্টাৰ অন্তত পশু চিকিৎসা বিভাগ, বন বিভাগ, ৰেল আৰক্ষী আৰু বৰপেটা ৰোড আৰক্ষীৰ সহযোগত ট্ৰাংকুলাইজ কৰে লকডাউনক। বিগত 3 বছৰে বৰপেটা ৰোড চহৰত সন্ত্ৰাস সৃষ্টি কৰি আহিছিল এই সাৰ গৰুটোৱে। এনেদৰে সন্ত্ৰাস চলোৱাৰ বাবে সাৰ গৰুটোৰ নাম লকডাউন দিয়া হৈছিলে, কাৰণ সাৰ গৰুটোৱে চহৰখনৰ যি ঠাইলৈ যায় সেই ঠাইতে সকলো দোকান পোহাৰ বন্ধ হৈ যায়। সেইবাবে সাৰ গৰুটোৰ নাম হৈছিল লকডাউন। লকডাউনক অৱশেষত ট্ৰাংকুলাইজ কৰিলে আৰু এনেকৈ কৰা হ'ল, লকডাউনক বান্ধি লৈ যোৱা হ'ল। মানুহৰ লগতে দুচকীয়া চাৰিচকীয়া বাহন সকলোতে আক্ৰমণ কৰে। বৃহস্পতিবাৰৰ দিনটোত সাৰ গৰুতে চহৰখনৰ বিভিন্ন ঠাইত সন্ত্ৰাস সৃষ্টি কৰিছিল, 4 জনকৈ লোকক আহতও কৰিছিল, আক্ৰমণ কৰিছিল। এটা প্ৰকাণ্ড সাৰ যাৰ নাম দিয়া হৈছিল লকডাউন। আৰু আমি ইতিমধ্যে কৈছোৱে যে মানুহকো আক্ৰমণ কৰে, তাৰে এজন লোক সংকটজনক অৱস্থাত বৰ্তমান চিকিৎসালয়ত ভৰ্তি হৈ আছে। অৱশেষত লকডাউনক অৰ্থাৎ এই সাৰ গৰুটোক ট্ৰাংকুলাইজ কৰা হ'ল। সাৰ গৰুটো মানে অলপ এক্সাইটেড ষ্টেটমেণ্টত আছে সি। মই এতিয়া ট্ৰেংকুলাইজ কৰি দিলোঁ, মই চিডেশ্যন কৰি দিলোঁ, এতিয়া থাকিব চিডেশ্যন 1-1.5 ঘণ্টা থাকিব। তাৰপিছত এইটোৱে মানে ইয়াৰ পৰা শ্বিফ্ট কৰা হ'ব হাউলি গোচালাত। মিউনিচিপালিটিয়ে এইটো ঠিক কৰিছে, লৈ যাব এতিয়া।
এতিয়া আঘোণৰ বতৰ, হেঁপাহৰ সোণগুটি বুটলাৰ বতৰ। এই আঘোণৰ মাজত লুকাই আছে চহা অসমীয়াৰ স্বাস্থ্যত সপোন। এই আঘোণতে হেঁপাহৰ সোণ ঘৰৰ ভঁৰাললৈ আগমন হয়। অসমীয়া গাঁৱলীয়া জীৱনৰ বাবে এই আঘোণ মাহটোৱে অতি ব্যস্ত মাহ। আঘোণে মতলীয়া কৰে সোণোৱালী পথাৰৰ লগতে দাৱনীকো। কি উজনি কি নামনি আঘোণৰ পথাৰত এতিয়া কৃষিজীৱী ৰাইজ এনেকৈ ব্যস্ত হৈ পৰিছে। আগবঢ়াম দিবাকৰ দাসৰ প্ৰতিবেদন। এতিয়া আঘোণৰ বতৰ আৰু আঘোণৰ বতৰত দেখা গৈছে সোণগুটি চপোৱাত ব্যস্ত হৈছে চহা কৃষক। আৰু পোনে পোনে দেখুৱাইছোঁ কলিয়াবৰৰ মাধতাই পথাৰৰ দৃশ্য, য'ত স্থানীয় একাংশ মহিলা আহিছে আৰু এই শাওনৰ যি লগাইছিলে ধান, ৰ'দ পোহৰ কষ্টত যি ধান লগাইছে, ধান চপাবৰ বাবে এনেদৰে একগোট হৈ এইসকল মহিলা ওলাই আহিছে আৰু সোণগুটি চপোৱাত ব্যস্ত হোৱা পৰিলক্ষিত। কি ক'বা সোণগুটি চপাবলৈ পাই বহুত আনন্দিত লাগিছে। আৰু আমাৰ গোটেই মহিলাখিনি এনেকৈ প্ৰতি বছৰে ওলাই আহে। আমি এই ধানখিনি গোটেই গোপিনী বা মহিলাসকল মিলি পেলাই কাটোঁ। এইবাৰ ইমান এটা ঠিক নহ'ল বাৰু ধানখিনি, তথাপিতো আৰু অলপ অলপ হৈছে যিদিনটো কাটি চপাই নিবই লাগিব মহালক্ষী। এই বতৰ এইবাৰ বৰষুণো নহ'ল, ইমানকৈ খেতি কৰিব নোৱাৰিলে, জলসিঞ্চনৰ পানী নাই, তথাপিতো নাই যদিনো আৰু এতিয়া কৰিবলগীয়া হৈছে আৰু যেনে তেনে যিকণ যিকণ পানী পৰিছে সেইকণতে ফেচেলু ফিল্টাৰ আদি ব্যৱহাৰ কৰি পেলাই খেতিকণ কৰা হ'ল আৰু কঠীয়া চঠীয়া পাৰিবলৈও অসুবিধা হৈছিল, কিন্তু চৰকাৰে অলপ মানুহক তেনেকৈ দিছেও নহয়, কঠীয়া চঠীয়া দিছে, সেয়া কৰি পেলাই মানুহে যিখিনি পাৰিলে কৰিলে আৰু যিখিনি নোৱাৰিলে থাকিলে বাৰু। এতিয়া যিকেইডাল হৈছে আমি এই গোটেই তেনেকৈ মিলি পেলাই সকলোৱে কাটি চপাই কৰি লৈ এতিয়া ঘৰলৈ নিয়াটোৱে আৰু আমাৰ এইটোৱেই নিশ্চয় দৃশ্য দেখুৱাইছোঁ কলিয়াবৰ মাধতাৰী গাঁৱৰ দৃশ্য। এই কৃষক মহিলা সকলো আহিছে ওলাই সোণগুটি চপোৱাত ব্যস্ত হৈছে। কি ক'ব আজি নতুনকৈ সোণগুটি চপাবলৈ আপোনালোক পথাৰ একত্ৰিত হৈছে? সকলক আমাৰ ধন্যবাদ জনাইছোঁ। দ্বিতীয়তে আমাৰ দাৱনীসকলৰ ধন্যবাদ। আমাৰ এইকণ খেতি আছিলে আৰু লগতে দাৱনীসকলে বছৰেকত এনেকৈ সমিল মিল হৈ সকলোৱে ধান কটাত দাৱনীসকলে সহায় সহযোগিতা কৰি আছে। গোলাঘাট ক্ৰীড়া খেলপথাৰৰ পৰা নগৰৰ মাজমজিয়া হৈ শোভাযাত্ৰা বাহিৰ কৰা হয় আৰু আমি দেখুৱাম লাচিত দিৱস উপলক্ষে, যিহেতু 400 জন্ম জয়ন্তী উপলক্ষে বিভিন্ন ঠাইত খুব সুন্দৰকৈ এনেধৰণে পালন কৰা হৈছে। তাৰ ভিতৰতে আমি ইতিমধ্যে কৈছোৱেই, এয়া গোলাঘাটৰ আমি দৃশ্য দেখুৱাইছোঁ। গোলাঘাটতো এনেধৰণে উপায়ুক্তৰ লগতে কেইবাগৰাকীও আৰক্ষী বিষয়া উপস্থিত থাকে শোভাযাত্ৰাত। প্ৰত্যেকখন জিলাৰ লগতে গোলাঘাট জিলাতো কেইগৰাকীৰ জন্ম জয়ন্তী জিলা প্ৰশাসনৰ উদ্যোগত পালন কৰা দেখিবলৈ পোৱা গৈছে। এয়া গোলাঘাটৰ দৃশ্য দেখুৱাইছোঁ, যিহেতু আজিৰে পৰা জন্ম জয়ন্তী পালন কৰা হৈছে। আমি কৰিমগঞ্জৰ দৃশ্য দেখুৱাইছিলোঁ, এয়া গোলাঘাটৰ দৃশ্য। গোলাঘাটতো এনেধৰণে মাৰ্চ মাছ কৰা হৈছে আৰু ঠায়ে ঠায়ে বাটৰ নাটো কৰা হৈছে। লাচিত বৰফুকনৰ জন্মৰ 400 বছৰ উপলক্ষে সমগ্ৰ অসমতে তথা সমগ্ৰ ভাৰততে যি কাৰ্যসূচী লোৱা হৈছে তাৰ সামৰণি এই সপ্তাহজোৰা কাৰ্যসূচীৰ অংশস্বৰূপে আজি প্ৰত্যেক জিলা সদৰত পুলিচ, পেৰামিলিটেৰী, NCCক লৈ পেৰেডৰ আয়োজন কৰা হৈছিল। আমাৰ গোলাঘাটতো সহস্ৰাধিক পুলিচ, বেটেলিয়ান, পেৰামিলিটেৰী, NCC কেডাৰে ইয়াত পেৰেডত অংশগ্ৰহণ কৰিছে। অতি দৃষ্টিনন্দন এই পেৰেড আমি দেখিবলৈ পালোঁ। আমি দিল্লীত এই অনুষ্ঠানৰ সামৰণি পেলাম আৰু এই অনুষ্ঠানৰ সফলতা কামনা কৰাৰ লগতে সকলোৰে সহায় সহযোগিতা মই আৰু খবৰ আছে সময় পুনৰ বিৰতি উভতি আহিছোঁ বিৰতিৰ পাছত। মহাবীৰ লাচিত বৰফুকনৰ 400 বছৰীয়া জন্ম জয়ন্তী উপলক্ষে বৰপেটাত আৰক্ষীৰ মাৰ্চ পাষ্ট। মহাবীৰ লাচিত বৰফুকনৰ 400 বছৰীয়া জন্ম জয়ন্তী উপলক্ষে আজি বৰপেটাতো বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত লোৱা হৈছে। আজিৰ পৰা 24 নৱেম্বৰলৈকে জিলাখনত বিভিন্ন ধৰণৰ কাৰ্যসূচীৰে মহাবীৰ লাচিত বৰফুকনৰ জন্ম জয়ন্তী উদযাপন কৰা হ'ব। আজি পুৱা বৰপেটা জিলাৰ আৰক্ষী প্ৰশাসনৰ উদ্যোগত মাৰ্চ পাষ্টেৰে লাচিত দিৱসৰ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰা হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰে বৰপেটাতো লাচিত দিৱসৰ কাৰ্যসূচী ইতিমধ্যে গ্ৰহণ কৰা হৈছে আৰু মাৰ্চ পাষ্টেৰে শুভাৰম্ভণি কৰা হৈছে। অসম তথা অসমীয়াৰ শৌৰ্য বীৰ্যৰ প্ৰতীক লাচিত বৰফুকনৰ 400 বছৰীয়া জন্ম জয়ন্তী উপলক্ষে অসম চৰকাৰে জনোৱা আহ্বানৰ প্ৰতি সঁহাৰি জনাই আজি শোণিতপুৰ আৰক্ষী প্ৰশাসনে গ্ৰহণ কৰিছে প্ৰথমটো পদক্ষেপ। পুৱা নেহেৰু ময়দানৰ লাচিতৰ প্ৰতিমূৰ্তিৰ কাষৰ পৰা আৰক্ষীৰ দলে এনেদৰে বেণ্ড বজাই প্ৰায় 2 কিলোমিটাৰ পথ মাৰ্চ পাষ্ট বাহিৰ কৰে। আৰক্ষীৰ মাৰ্চ পাষ্টৰ কাৰ্যসূচীত উপস্থিত থাকে বিধায়ক পৃথ্বীৰাজ সাহা।
লাচিত বৰফুকন বীৰজনাৰ 400 বছৰীয়া জয়ন্তী উপলক্ষে অসম চৰকাৰে অসমৰ বিভিন্ন ঠাইত অৰ্থাৎ অসমৰ প্ৰতিখন জিলাতে আৰু দিল্লীত বিভিন্ন কাৰ্যসূচীৰে তেখেতৰ যি বীৰত্ব এই প্ৰচাৰৰ প্ৰসাৰৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু তেজপুৰত আজি প্ৰথম কাৰ্যসূচী হিচাপে আৰক্ষী প্ৰশাসনে এটি মাৰ্চ পাষ্টৰ আয়োজন কৰিছে সমগ্ৰ অসমৰ লগতে তেজপুৰৰ ঐতিহ্যমণ্ডিত এই চাৰ্জ ফিল্ড অৰ্থাৎ নেহৰু ময়দানৰ পৰা এই প্ৰচেচন বা এই মাৰ্চ পাষ্ট আৰম্ভ হৈছে বিভিন্ন মহিলা আৰক্ষী পুৰুষ আৰক্ষী আৰু অন্যান্য আৰক্ষীৰ জৰিয়তে এই প্ৰচেচন আৰম্ভ হৈছে দুটা বেণ্ড গৈছে যায় আৰু তেজপুৰৰ প্ৰায় 2 কিলোমিটাৰতকৈ অধিক তেওঁলোকে মাৰ্চ পাষ্ট কৰি আকৌ পুনৰ ইয়ালৈ ঘূৰি আহিব গহপুৰ লৌগুটিত পুৱাৰে পৰা গঁড়ৰ মুক্ত বিচৰণ ঝাওবনৰ ভিতৰত সোমাই থকা গঁড়টোক লৈ আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ নিশাৰ ভাগত কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ পৰা ওলাই অহাৰ সন্দেহ কৰা হৈছে গঁড়টো পুৱাৰ ভাগত একাংশ লোকে গঁড়টো প্ৰত্যক্ষ কৰি বন বিভাগক খবৰ দিয়ে বন বিভাগৰ লোক উপস্থিত হৈ গঁড়টোৰ সন্ধানত বাহত ৰাখিছে এতিয়ালৈকে গঁড়টো ঝাওবনৰ মাজত অৱস্থান গ্ৰহণ কৰি আছে বুলি জানিব পৰা গৈছে ইতিমধ্যে বন বিভাগৰ লোক উপস্থিত হৈছে গঁড়টোৱে মুক্ত বিচৰণ কৰি ফুৰিছে ঝাওবনৰ মাজত সোমাই আছে গঁড়টো নিশাৰ ভাগত আহি লগুটিত অৱস্থান লয় এতিয়া কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ পৰা মাজে মাজে এনেধৰণে গড় ওলাই আহে আৰু বিভিন্ন ঠাইত এনেধৰণে মুকলিভাৱে ঘূৰি ফুৰে ৰাইজ যথেষ্ট আতংকিত হৈ পৰে আৰু হঠাৎ গড় ওলাই আহি এনেধৰণে আতংকৰ সৃষ্টি কৰে আহিছিল ৰাতিপুৱা মানে ইয়াত আকৌ গুচি গৈ আকৌ ইয়াত জাওবন্তলিত সোমাই মানে এতিয়ালৈকে আবদ্ধ হৈ আছে মানে ঘৰ এতিয়া প্ৰচাৰ আহিছে বাৰু এতিয়া ব্যৱস্থা কৰি আছে সিহঁতে ওলাবৰ কাৰণে যথেষ্ট মানুহ আছে মানে আমাৰ এতিয়া পথাৰ চথাৰ যাবলৈ অসুবিধা স্কুলীয়া অসুবিধা স্কুলত যাবৰ কাৰণে সেইকাৰণে প্ৰস্তাৱ ব্যৱস্থা কৰি আছে যেতিয়া অকণমান পিছত কি হয় জানো এতিয়াতো আমি গছৰ ওপৰত আশ্ৰয় লৈ আছোঁ মানে ভয়ত মানে আৰু এনেধৰণে গঁড়ৰ মুক্ত বিচৰণ দেখিবলৈ পোৱা গৈছে ঠায়ে ঠায়ে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত গঁড়ৰ মুক্ত বিচৰণৰ খবৰ আমি ইতিমধ্যে জনাই গৈছোঁ আৰু এয়া দেখিবলৈ পোৱা গ'ল গহপুৰৰ লৌগুটিত গঁড়ে মুক্ত বিচৰণ কৰি ফুৰা দৃশ্য আৰু ঠিক তেনেধৰণে দেখিবলৈ পোৱা গৈছে কাজিৰঙাৰ বিভিন্ন ঠাইত গঁড়ে মুক্ত বিচৰণ কৰি ফুৰে কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ পৰা ওলাই আহে আমি এতিয়া অন্য খবৰৰ মাজলৈ আহিছোঁ নিউজ 18ত কেইটিমান দুৰ্ভগীয়া শিশুৰ বাতৰি প্ৰকাশ পোৱাৰ পিছতে তিতাবৰৰ বিধায়ক ভাস্কৰ জ্যোতি বৰুৱা আগবাঢ়ি আহিছে দীপন কোঁচৰ বাসগৃহ নিৰ্মাণ কৰাৰ বাবে গৃহহাৰা হোৱা তিতাবৰৰ নগাবাদ ৰাইটাংজুৰি গাঁও পঞ্চায়তৰ দীপন কোঁচৰ পৰিয়ালটো গৃহহাৰা হোৱাৰ পিছত আলায়থানি হৈছিল এই বাতৰি সবিস্তাৰে প্ৰকাশ পাইছিল নিউজ 18ত ঘৰৰ অভাৱত কণ শিশুকেইটাই আশ্ৰয় ল'বলগীয়া হৈছিল আনৰ গৃহত দুৰ্ভগীয়া পৰিয়ালটোক সহায়ৰ হাত আগবঢ়াইছে ভাস্কৰ জ্যোতি বৰুৱাই দায়িত্ব লৈছে দীপন কোঁচৰ বাসগৃহ নিৰ্মাণৰ বিধায়কজনৰ এই কাৰ্যক সকলোৱে একেমুখে প্ৰশংসা কৰিছে নিউজ 18ক ধন্যবাদ জনাইছোঁ এই যে ভগা পজাৰ এই একদম নিচলা ল'ৰাকেইটাক যে সহায় কৰিবলৈ আপোনালোকে আগবাঢ়ি অহাৰ কাৰণে ধন্যবাদ জনাইছোঁ আমাৰ এতিয়া বিশেষ এতিয়া ক'বলগীয়া একো নাই এইটোৱে অনুৰোধ আমাৰ তিতাবৰ সমষ্টিৰ বিধায়ক মহোদয়লৈ আমাৰ মাননীয় ভাস্কৰ জ্যোতি বৰা ডাঙৰীয়া ছাৰলৈ বিনম্ৰ অনুৰোধ তেওঁ যাতে এই গৃহ ভাগি যেন তেওঁ নিশ্চয় দিব বুলি আমাৰ আশা থাকিল তেওঁ আমি বহুত আশাৰে বাট চাই আছোঁ আৰু তিতাবৰ বিধায়ক শ্ৰী শ্ৰী ভাস্কৰ জ্যোতি বৰুৱা ছাৰলৈ এটাই মোৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ যে তেওঁ এটা ঘৰ দিম বুলি তেওঁলোকক কথা দিছে সেইটো কাৰণে বহুত সুখী হৈছোঁ কালি নিউজটো পোৱাৰ কাৰণেও আৰু ওচৰ আমাৰ ৰাইজসকল আছে তেওঁলোকো বহুত সুখী হৈছে তেওঁ সেইষাৰ কথা কোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ নিউজ 18ৰ সংবাদদাতা আমাৰ অনমোল যাদৱ ডাঙৰীয়াক তেখেতে আমাৰ এই দুৰ্ভগীয় পৰিয়ালটো সম্প্ৰচাৰ কৰাৰ বাবে আমি চেষ্টা কৰিছোঁ মই অৱশ্যে কালিও আহিছোঁ ঠিক আছে আমাৰ পঞ্চায়ত ফালৰ পৰা যিকোনো উপায় মই টিং ডবাটো সদ্যহতে কাইলৈ পৰহিলৈ মানে দি দিম লগতে আমাৰ আগন্তুক আহি থকা আমাৰ পি এম আই যিটো ঘৰ আমাৰ চৰকাৰৰ এটা নিৰ্দিষ্ট গাইডলাইন আছে আৰু যেতিয়া আমাৰ জিঅ'টেগৰ সম্পূৰ্ণ চৰকাৰী মাধ্যমে যিখিনি আমাৰ হ'ব তেতিয়া আমি প্ৰথমতেই এই ঘৰটোকে আমি জিঅ'টেগ কৰাৰ ব্যৱস্থাটো কৰিম আৰু এবাৰ শুনো আহক নিউজ 18ৰ আগত কিদৰে নিজৰ দুখৰ কথা কৈছিল এই কিশোৰ দুটিয়ে পোৱাটো ক'ৰ পৰা ক'ত খোৱা ভাত চাত বাহিৰত বাহিৰত ক'ত বাৰাণ্ডাত নাই ইয়াত বাহিৰত আৰু মাক দেউতাকটো তোমাৰ দেউতা অসুখীয়া ন এতিয়া স্কুল গৈছা নাই গৈছা স্কুল খাবলৈ দিয়ে নাই দিয়ে তোমালোকে এতিয়া থাকিছা ক'ত ঘৰটো নাই দেখোন মানুহৰ ঘৰত থাকিলে
মহালতল থাকা আজি গুৱাহাটীত প্ৰদেশ কংগ্ৰেছৰ পদযাত্ৰাৰ দ্বিতীয়টো দিন অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত উলিওৱা হৈছে পদযাত্ৰা কালি হুনাৰাম খেলপথাৰৰ পৰা চানমাৰী খেলপথাৰলৈ ভাৰত জোৰো কাৰ্যসূচী কৰা হৈছে পদযাত্ৰাত প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং ভূপেন বৰাৰ লগতে কেইবাগৰাকীও সাংসদ বিধায়কে অংশগ্ৰহণ কৰে আজি চানমাৰীৰ পৰা বুন্দালৈ যাব কংগ্ৰেছৰ ভাৰত জোৰো যাত্ৰাৰ দল কংগ্ৰেছৰ ভাৰত জোৰো যাত্ৰাৰ দল কালি গুৱাহাটীৰ পৰা আৰম্ভ হৈছে আজিও যিহেতু এনেধৰণে আৰম্ভ কৰিছে প্ৰদেশ কংগ্ৰেছৰ যি পদযাত্ৰা আৰু এই ভাৰত জোৰো যি পদযাত্ৰা সেয়া ইতিমধ্যে চলি আছে গুৱাহাটী প্ৰদেশ কংগ্ৰেছৰ পদযাত্ৰা লগতে আজি চানমাৰীৰ পৰা বুন্দালৈ যাব বুলি ইতিমধ্যে কোৱা হৈছে সেই অনুপাতে আগবাঢ়ি যাব পদযাত্ৰা গহপুৰৰ ব্ৰহ্মাজানৰ পথ নিৰ্মাণৰ বিসংগতি বখলা বখলা এৰাইছে নৱনিৰ্মিত পথৰ বিটুমিন ঠিকাদাৰৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ ৰাইজৰ বিশেষকৈ লাহন চেণ্টাৰত অতি নিম্ন মানদণ্ডৰ কামৰ বাবে জাঙুৰ খাই উঠিছে স্থানীয় ৰাইজ যাৰ বাবে এতিয়া বিসংগতি পথ নিৰ্মাণৰ উচ্চস্তৰীয় তদন্তৰ দাবী জনাইছে ৰাইজে আগবঢ়াইছো গহপুৰৰ পৰা আমাৰ সংবাদদাতা পলাশ ফুকনৰ ৰিপৰ্ট হয় গহপুৰৰ ব্ৰহ্মাজানত পথ নিৰ্মাণত ব্যাপক অনিয়ম ঠিকাদাৰৰ যাৰ বাবে ৰাইজ জাঙুৰ খাই পৰিছে প্ৰথমে সতীত্ব এটি দৃশ্য দেখাব এয়া পথ এয়া আচলতে এটি পকী পথ চপৰা চপৰে এইসমূহ বিটুমিন এৰাই পৰিছে বনোৱা মাত্ৰ দুদিন হৈছিল তাৰপাছত কিন্তু এনে অৱস্থা কাৰণ চৰকাৰে লাখে লাখে টকা দিয়ে কিন্তু ঠিকাদাৰসমূহে কেনেধৰণে আচলতে পথসমূহ নিৰ্মাণ কৰে কাৰণ ৰাইজে বহু কষ্ট কৰি তেওঁলোকে বহু বছৰৰ মূৰত এটি পথ লাভ কৰে বহু আশা কৰে নিজৰ গাঁৱলৈ অহা বা নিজৰ অঞ্চললৈ অহা পথটি সুন্দৰকৈ বনি উঠিব বা সুন্দৰকৈ ঠিকাদাৰে বা বিভাগীয় কৰ্তৃপক্ষই নিৰ্মাণ কৰিব তাৰপাছত যেতিয়া এনে নিম্ন মানদণ্ডৰ কাম হয় তেন্তে ৰাইজ সুবিধা হোৱাটো স্বাভাৱিক সদৌ অসম আইন ছাত্ৰ সন্থাৰ ৰাজ্যিক সভাপতি আছে তেওঁ গৃহ অঞ্চলেতো কওকচোন যিহেতু আপুনি চকুৰ সন্মুখত ইয়াত দেখিছে আচলতে চৰকাৰে টকা দিছে কিন্তু ইয়াত কি হৈছে কাম আচলতে নাই চাওক প্ৰথম কথা হ'ল অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই শূন্য সহনশীলতা আৰু এটা নিকা ভাৱমূৰ্তিৰে অসমত চৰকাৰখন চলোৱাৰ এটা প্ৰয়াস কৰিছে আমি তেখেতৰ প্ৰয়াসক সদায় আমি সমৰ্থন জনাই আহিছোঁ কিন্তু দুৰ্নীতিৰ বিৰুদ্ধে সহনশীলতা প্ৰদৰ্শন কৰা বিজেপি চৰকাৰখনে আজি গড়কাপ্তানী বিভাগৰ অধীনত আজি কি কাম চলি আছে গাঁৱে ভূঞে সেই কামখিনিৰ ওপৰতো তেওঁলোকে চকু দিব লাগে তাৰপাছত বহু আশা আৰু আকাংক্ষাৰ পাছত এই যিটো পথচোৱা বনোৱা আপোনালোকে প্ৰত্যক্ষ কৰিছে আপোনালোকে দেখিছে যে এটা পকী পথ নিৰ্মাণৰ ক্ষেত্ৰত ইঞ্জিনিয়াৰৰ যিটো ইনষ্ট্ৰাকশ্যন থাকে কেইটা লেয়াৰ ৰাখিব লাগিব কেইটা কোনটো লেয়াৰত কিটো কেনেকুৱা ধৰণৰ শিল ব্যৱহাৰ কৰিব মাটিৰ ইয়াত মাটিত ইয়াৰ অৱস্থিতিটো মাটিত থাকিব নালাগে আচলতে কিন্তু মাটিৰ অৱস্থিতি থকাৰ কাৰণে এই বিটুমিনবিলাকে তাতে কাম কৰা নাই আৰু এৰাই পৰিছে আৰু আপুনি যদি চাই ওপৰৰ যিটো লেয়াৰ যিটো টপ লগোৱা হৈছে বিটুমিন আৰু আপোনাৰ চিপছৰ যিটো টপ লগোৱা হৈছে এই টপটোৰ আপুনি যিটো লেয়াৰৰ যিটো পৰিমাণ আপুনি ইমানটো দেখিছে এই এটা গড়কাপ্তানী বিভাগৰ অধীনত এটা কেন্দ্ৰীয় চৰকাৰৰ এক অভিলাষী আঁচনিৰ অধীনত নিৰ্মাণ হৈ থকা এনেকুৱা ধৰণৰ পথৰ যদি মানদণ্ড এইটো হয় তেতিয়াহ'লে অসমত যিমানেই কাম নকৰক চৰকাৰে যিমানে নতুন আঁচনি নিৰ্মাণ নকৰক তেতিয়াহ'লে অসমত কোনোদিনে উন্নতি নহ'ব এই ৰাস্তাটো বনাব আকৌ দুবছৰৰ পাছত আকৌ ভাগিব আকৌ ৰাইজৰ টকাৰে আকৌ এটা আঁচনি ধৰিব এই পইচাবিলাক যাতে নষ্ট নহয় অপব্যয় নহয় ৰাইজে সুন্দৰ কথা আপুনি কৈছে আৰু স্থানীয় ব্যক্তি আছে দাদা কওকচোন আপোনালোকৰ পথটো দেখিছোঁ বখলা বখলা এৰাই গৈছে পথটো নিশ্চয় একদম নিম্নমানৰ হৈছে এনেধৰণে বনাইছে তাত কোনো চৰকাৰ ঠিকাদাৰ বেছি খৰচা পোৱা নাই কাৰণ আগৰ যিখিনি বিটুমিন আছিলে সেই বিটুমিনখিনিকে ব্যৱহাৰ কৰিছে তাৰপিছত কেইটামান বালি ছটিয়াই দিছে বালি ছটিয়াই দি পেলাই এটা ভালকৈ চফা কৰা নাই তাৰ ওপৰতে আকৌ বিটুমিন মানে ঢালি দিছে ইয়াৰে সৈতে বাতৰি পাপিতে আলোচনা নমস্কাৰ